হয় খাদ্য প্ৰদান কৰিলো মই হয় আৰু আপোনালোকে নিশ্চয় গম পাইছে ইতিমধ্যে আমাৰ অঞ্চলৰ বহু লোক আহিছে বহু লোক আহিছে আৰু তেখেতসকলৰ খাদ্য তেখেতসকলে লৈছে আৰু আমিও খাদ্য দিলোঁ গতিকে মই তেখেতৰ ওচৰত এটা অনুৰোধ জনাইছোঁ তেখেতে মই তেখেতক কৈছোঁ যে আপুনি ইতিমধ্যে গম পাইছে সকলো কথা গতিকে আপুনি ন্যায় দিব বুলি আমি আশা ৰাখিছোঁ এইখিনিকে মই তেখেতক অনুৰোধ কৰিছোঁ আৰু সেইটো যি ধৰণে কথা সুধিছে আপুনি কিমান আশ্বস্ত হৈছে যে তদন্ত প্ৰক্ৰিয়া নিয়ন্ত্ৰণ আমি চাওক আমি এইটো ভাবোঁ যে আমি মোৰ ল'ৰা নিৰ্দোষী আৰু ইতিমধ্যে তেখেতসকলেও গম পাইছে নিৰ্দোষী বুলি সকলো পক্ষেই গম পাইছে আপোনালোকে যেনেকৈ গম পাইছে তেনেকৈ অসমৰ সকলো দল সংগঠন ছাত্ৰ সংগঠন আৰু প্ৰেছ মিডিয়া ইলেক্ট্ৰনিক মিডিয়া সকলোৱে গম পাইছে কাৰণে আপোনালোক সকলো এনেকৈ আগবাঢ়ি ওলাই আহিছে গতিকে মই ভাবোঁ এইবিলাক দেখি শুনিও যদি তেখেতসকলে আমাৰ পক্ষত নেযায় তেতিয়াহ'লে আৰু আমাৰ থাকিল কি মই ভাবিবলৈ মই আচৰিত হ'ম কাৰণ এই গোটেইবোৰ দেখি শুনি তেখেতসকলে বুজিব লাগিব যে নিশ্চয় যে মানে ন্যায় যদি আমি দিবলৈ নেযাওঁ তেতিয়াহ'লে এইটো খুব অন্যায় কৰা হ'ব ন্যায় দিবলৈ নগ'লে অন্যায় কৰা হ'ব বুলি সেই তেখেতসকলে নিশ্চয় জানিব এইটো কথা মই ছাত্ৰ হিচাপে মই পাইছোঁ তেওঁ এজন খুব নগাঁও কলেজৰ খুব ভাল ছাত্ৰ আছিলে আৰু নগাঁও কলেজৰ জেনেৰেল ছেক্ৰেটাৰী আছিলে আৰু সেইকাৰণে মই আজি সাক্ষ্য প্ৰদান কৰিবলৈ আহিলোঁ যে তেওঁ কেনেকুৱা ল'ৰা আৰু 2 নম্বৰ কথা কি আমি ভাবিছোঁ যে যিগৰাকী বিষয়া অসম চৰকাৰে প্ৰেৰণ কৰিছে আৰু অসম চৰকাৰে প্ৰেৰণ কৰা বিষয়াগৰাকীয়ে নিশ্চয় নীলকমল বৰা বা কীৰ্তিকমল বৰাৰ যিটো পৰিয়ালক ন্যায় দিব আৰু কীৰ্তিকমল বৰাক ন্যায় দিব বুলি আমি ভাবিছোঁ কাৰণ কি মানে তেখেতে গোটেই কেইগৰাকী মহিলা মই প্ৰায় 15 গৰাকী মহিলা মোৰ সন্মুখত বহি আছিলে আৰু প্ৰত্যেকগৰাকী মহিলাকেই মানে ব্যক্তিগতভাৱে সুধিছে যে আপোনালোকে কওকচোন কীৰ্তিকমল বৰা সম্পৰ্কত আৰু গোটেই মহিলাসকলে কীৰ্তিকমল বৰা সম্পৰ্কত ধুনীয়াকৈ কৈছে যে তেওঁ কেনেকুৱা ল'ৰা গতিকে আমি ভাবিছোঁ যে আমাৰ ছাত্ৰজনে বা কীৰ্তিকমল বৰাই ন্যায় পাব হয় মইতো কৈছোঁৱে তেওঁৰ ওপৰত আমি বিশ্বাস ৰাখিছোঁ যেনেকৈ কথাখিনি সুধিলে সম্পূৰ্ণ আমি সত্য যিখিনি কথা আমাৰ পৰা প্ৰকাশ তেওঁ পালেই আৰু তেওঁলোকৰ তদন্ত প্ৰক্ৰিয়া এতিয়া অব্যাহত ৰাখিছে এতিয়া সাক্ষী মানে যিখিনি এতিয়া দেখিছিল স্পটত আছিল তেওঁলোকৰ পৰা লৈ আছে আৰু এতিয়া বিশ্বাস আছে তেওঁলোকৰ ওপৰতো আমি উচিত ন্যায় পাম বুলি তেওঁ একো তেনেকুৱা মন্তব্য কৰা নাই বৰ্তমানলৈ এতিয়া প্ৰত্যক্ষদৰ্শী যিখিনি আছিল ল'লে